গাইজ গুড মৰ্নিং আৰু স্বাগতম এটা নতুন ভিডিঅ'লৈ। তো আমি এতিয়াও মানালীতে আছোঁ। তো আজি আছে হিড়িম্বা টেম্পুল আৰু কুলু ভেলী আৰু চল ফেক্টৰী আছে। তো আজি সেইকেইটা চাম, চাই কিনে ডাইৰেক্ট গোটেই ৰাতিটো মানে আমি দিল্লীলৈ যাই থাকিম। তো এবাৰ ভিউটো দেখাই দিছোঁ মোৰ পিছফালৰ আপোনালোকক। আৰু কালি চাগে স্ন'ফল হৈছে, পাহাৰকেইখন চাওকচোন, কালিতকৈ মানে বেছি বৰফ আছে এইকেইখন। একেখন চাগে ৰোহতাক পাছ বুলি যে কয় তাৰে। আৰু এইটো ফালেও এখন চাওক, সেইখনতো লাডাখ আনে বাই। এইখন চাওক কিমান বৰফ পৰিছে। যেতিয়া অলপ ফ্ৰেছ হৈ লওঁ, আৰু যিহেতু ব্ৰেকফাষ্ট দিছে তো ৰকিব গৈছে, হৰজ্যোতি মানে ব্ৰাছ কৰি আছে। তো ময়ো ফ্ৰেছ হৈ লওঁ, তাৰে পিছত ব্ৰেকফাষ্ট কৰিব যাওঁ আপোনালোকক। তো আমি ফ্ৰেছ হৈ ল'লোঁ, ৰকিবে তো খাই আহিলে। তো আমি এতিয়া ব্ৰেকফাষ্ট কৰিব যাই আছোঁ। আন্ধাৰ দেখোন ব্ৰেকফাষ্ট লৈ ল'লোঁ, কণী ভজা, ব্ৰেড, জেম, বাটাৰ, কফি আৰু এয়া মেগী আৰু ইডলি চাম্বৰ আহিছিল। সেইবিলাক নাখাওঁ আৰু, তো এইখিনি খাওঁ। আমি এতিয়া যাবলৈ ওলালোঁ, লাগেজবিলাক গোটেই তলত নামাৰি ল'লোঁ, এতিয়া যাম আৰু। হেল্ল' গাইজ, তো বাহিৰত ওলাই দেখিলোঁ পৰিৱেশটো চাওক নাই এবাৰ, কি বতাহ মাৰি আছে। তো মানে কালি চাগে স্ন'ফল হৈছিল, তো এইবিলাকত ইমান বৰফ নাছিল। আৰু আতাল টানেলটো চবতকৈ দুখ লাগিছে, আতাল টানেলটো বন্ধ আছে, বৰফেৰে পূৰা ঢাকি পৰিছে, তো সেইকাৰণে বন্ধ হৈ আছে। তো এয়া লোডিং কৰি আছে যাবৰ কাৰণে। তো আমি এতিয়া বাছত উঠি ল'লোঁ। তো এতিয়া আমি ক'ত যাই আছোঁ? আমি হিড়িম্বা টেম্পল। গৈ আছোঁ। ছাৰে কৈ দিব এইটো উৎপল ছাৰ। আমি এতিয়া হিড়িম্বা টেম্পুল, হিড়িম্বা আপোনালোকে জানে নহয়, ভীমৰ যে ঘৈণীয়েক হয়, তালৈ গৈ আছোঁ। হা, অটল টানেল চাব পাৰিম নে নোৱাৰিম বাৰু? নোৱাৰিম ন, কিয় কাৰণে? ডিউ টু হেভি স্ন'ফল। অ'কে, তুমি নাজানা নেকি? তো আমি তালৈ যাই আছোঁ। তো গাইজ চাবৰে কি ধুনীয়া পৰিৱেশ হৈ গৈছে। কালি আৰু স্ন'ফল হৈছে ন, তো সেইকাৰণে আৰু বেছি বৰফ। আৰু এইবিলাক জাম যে দেখিছে, চব চলাং ভেলীৰ কাৰণে। আতাল টানেলটো বন্ধই কৰি থৈছে স্ন'ফলৰ কাৰণে। এইবিলাক চব যিমান জাম লাগিছে চব চলাং ভেলী যোৱা। তো গাইজ সেইটো ফালে যিমান গেলি আছে চব চলাং ভেলী যোৱা গাড়ী জাম চব। मेरी से परनीत आ जाओ ना तो सही, ऐसी मन की है सच्ची तुम हो सितारों की भरी हुई गलती। सॉरी हमने गाया तुम क्यों सुनी, किसकी मर्जी जो थी। अब तो आए जा हमको ले जाए जा, अब तो आए जा हमको ले जाए जा, अब तो आए जा হেল্ল' গাইজ, তো ফাইনেলি আমি আহি পাই গ'লোঁ হিড়িম্বা টেম্পল। ৰকিব ভাই তুমি কৈ দিয়া কি পালোঁ আমি? হিড়িম্বা টেম্পল পালোঁ, এতিয়া উঠিম। তাতে ঠাণ্ডা তাতে উঠিব লাগিব ন। চাওলা কি পালোঁ আমি? চাওলা কিন্তু চাওলা হৈ আছে, চাওলা কিন্তু ৰজনীকান্ত আন পাই গোটাই। তো আমি যাই আছোঁ এতিয়া। बचपन से ही रजनीकांत है भाई, बड़ा सेक्सी है। আপোনালোক আহি গৈছে গোটেইবিলাক। হাই গাইছ মই গাইজ চাওক কি ধুনীয়া ফটো আঁকিছে। ইয়াতে মানে বহুত মন্দিৰ আছে, এইটো ফালেও কিবা আছে, শ্যাম মন্দিৰ আৰু হিড়িম্বা টেম্পুল এইটো ফালে, আৰু ঘটক টেম্পুল এইটো ফালে। আৰু ইপিনে মোক গৈ কম আৰু গাইছ ইপিনে চব কিবা কৰিব পাৰি, মানে আৰ্চাৰ, তাৰপিছত ইয়াকো উঠিব পাৰি, ইয়াকো চব ইয়াতে উঠিব পাৰি। তো গাইজ এয়া হৰজ্যোতি বল মাৰি আছে, বল মাৰি কিনে পইচাবিলাক খেদালে ই। আৰু এওঁ এটা পাগল, ইয়াকত উঠিলে, ইয়াকত উঠি 50 টকা দি কিনে অকল এখন ইয়াকত উঠিলে, ভোক লাগছে, অকল উঠি কিনে 50 টকা দিলে। আৰু এয়া হৰজ্যোতি মাৰিব, আৰু বিৰাট বেয়া এম ইয়াৰ বিৰাট বেয়া। বিটু মাৰিবলৈ ওলাইছে বল, দিয়া বিটু হিট।
এই বিটু জ্যাকেট খুলি ললে একেবারে গোটেইটা বাগারে দিব দে দে বিটু বাকি ইন্ডিয়া বাকি ইন্ডিয়া হ্যাঁ 5000 দিছ রা পাৰিবা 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 বিটু অটিবা পাৰিবা 50 তো গাইজ তো বল মাৰি পইচাবিলাক খেদালো এতিয়া যাই আছো প্ৰিয়ংকা ওলি কিবা ড্ৰেছ পিন্ধি আছে তালৈকে প্ৰিয়ংকাক বাঙালত তিৰি আনবা হৈছে কাহিমৰ বাৰ 4 ঘণ্টা আৰু হেল্ল' গাইজ তো ময়ো পিন্ধি ললো আৰু এইটো বাঙালত তিৰি আমাৰ তো ল'ৰাকেইটাক ঠগালে ল'ৰাকেইটাক ভাল দিয়া নাই কিবা দিয়া নাই গাইস ময়ো পিনছো গাইস বৰ্ণালী আছে পূজা আছে তো আমি ফটো চটো উঠি ললো তো এতিয়া হিৰিম্বা টেম্পললৈ যাই আছো গোটেইবিলাক তো গাইজ দিস ইজ দ্য ফেমাস হিৰিম্বা টেম্পল কিন্তু বহুত মানুহৰ ভিৰ তো ভিতৰতো এতিয়া সোমোৱা টাইম নহ'ব এবাৰ বাহিৰৰ পৰাই চাওঁ মানুহৰ ভিৰ চাপ না দৰ্শনৰ বাবে তো গাইজ মহৰ শিং চাগে এইবিলাক কিবা শিং আৰু হেল্ল' গাইজ তো আমি হিৰিম্বা টেম্পল চাই ল'লোঁ ছাৰেও ল'লে মাইনাৰ কাৰণে কিবা কিবি মাইনাৰ কাৰণে ল'লে ন ছাৰ মেমেও ল'লে অঁ এয়া প্ৰিয়ংকাক এটা পেন এটা গিফ্ট দিলোঁ সোণাৰ পেনটো সোণাৰ তো গাইজ আমি এতিয়া কুলুলৈ যাই আছোঁ মানালীৰ পৰা তো গাইজ আমি ফাইনেলি আহি কুল্লু পাই গ'লোঁ ইয়াতে কোনোবাই চাগে ৰাফটিং বা পেৰাগ্লাইডিং কৰিব ময়ো কৰিব বাৰু টাইমটো আমি সুধি লওঁ বা মিলি লওঁ আৰু যদি মিলে কৰি দিম আৰু তো গাইজ ৰাফটিঙত তাতে মানে পেৰাগ্লাইডিং কৰিম বুলি ভাবিছিলোঁ ময়ো কিন্তু মানে বেড ৱেডাৰৰ কাৰণে আজি নাই চ' বেড লাক আৰু এতিয়া শ্বল ফেক্টৰী বুলি কয় ইয়াতে মানে শ্বল কেনেকৈ বনায় আৰু দোকানো আছে আৰু শ্বলখিনি মানে কেনেকৈ বনায় এইখিনিও আছে আৰু তো এইখিনি দেখাই আছোঁ তো ইয়াতে এনেকৈ শ্বল বনোৱা হয় ইয়াৰ শ্বল এখন বনাই আছে বাইদেৱে তো গাইজ ওপৰত মানে শ্বলত দোকানখন আছে তালৈ যাই আছোঁ কেনেকুৱা লাগিল তোমাৰ চাই এয়া আছিল শ্বল ফেক্টৰী মানে ইয়াতে বনাই কিন্তু দাম বহুত তাৰ পৰা ওলাই আহিলোঁ তো এতিয়া বাহিৰতে কিবা এটা খাই লওঁ আৰু গোটেইকেইজনে মানে লাঞ্চ কৰিম বাৰু তথাপি কিবা এটা লাইটকৈ কিবা খাই লওঁ আৰু হেল্ল' গাইজ তো এতিয়া ওলালোঁ তো এতিয়া আমি ক'ত যাম ডাইৰেক্ট ক'ত যাম আমি ডাইৰেক্ট ক'ত যাম এতিয়া আমি দিল্লী যাম ডাইৰেক্ট তো এতিয়া আমি আমাক ডাইৰেক্ট যদি চাৰিজনী মাৰ্কেটত নেনে সঁচা কথা কৈছোঁ কি হ'ব নাজানো আৰু চাই থাকিব ব্লগত सारे साथ खड़े हैं कभी ना कभी मैंने भी तो ऐसे वैसे ख्वाब देखे हैं कि हम तो आस पास सास में और रात साथ बात करे क्यों ना रह लेना अब तो आए जा हमको ले जाए जा अब तो आए जा हमको ले जाए जा अब तो आए जा हमको ले जाए जा हमको ले जाए
দিল্লীলৈ যাই থাকোঁতে য'তে ৰখি দিলোঁ এবাৰ তো ধাবা এখন আছে তাত কিবা এটা খাই লওঁ গোটেইকেইজনে কি ঠাণ্ডা লাগছে তো এইখনে ধাবাখন ওচৰতে পালোঁ মানে আমাক পাত দিছে খানা দিয়া নাই গোটেইকেইজন ৰখি আছে খখৰাখাত ধাবাত বহি আচলতে এনেকৈ ভাল নালাগে ধাবাত বহি কেনেকৈ ভাল লাগে জানানে কেংকে এটা কিবা লাগে কি লাগে পানী নালাগে সেইটো লাগে মাজত যে আছে আহি গ'ল আলু মটৰ আৰু তন্দুৰী ৰুটি কেনে হৈছে আপি বঢ়িয়া ৰুটিত নিমখ নাই বঢ়িয়া হৈছে বঢ়িয়া তো গাইজ আমি আহি কিনে এটা জাগা পাই গ'লোঁ জাগাটোৰ নামটো নাজানো কিন্তু দিল্লী আৰু বেছি দূৰ নাই আৰু 1 ঘণ্টামান আছে তো মানে যিহেতু দিল্লীৰ বস্তুবিলাক 10টা মানত খোলে তো এতিয়া 5টা বাজিলে তো অলপ সেইকাৰণে ৰখি দিলে তো ইয়াতে কিবা এখন মল টাইপ আছে সেইখিনি চাবি ল'ব দিলে আৰু তো ড্ৰাইভাৰজনে অলপ ৰেষ্ট ল'লে যিহেতু গোটেই ৰাতিটো বাছ চলাই আছে তো সেইকাৰণে এবাৰ ৰখিলোঁ আৰু তো গাইজ এইখন মান্নাত তুলি যে গ'লোঁ ইয়াতে মানে বহুত কেইখন ভিতৰতে দোকান আছে সেইখন কিবা কেপৰ আছে এইখন বিয়াৰ আইচক্ৰীম এইখন মান্নাত কেফে এইটো ফালে কিবা কিবা থাকে সেইটো নাজানো সিহঁতৰ ফালে গিফ্ট শ্বপ আছে পান আছে জুইচ আছে ষ্টক ক্লিয়াৰেন্স আছে কিবা আৰু ষ্টেচনাৰীও আছে কিবা বহুত ডাঙৰ নহয় পা এখন বৰ্তমান ঠাণ্ডাৰ কাৰণে কথা ক'ব পৰা অৱস্থাত নাই গাইজ আমাৰ চাহ আহি গ'ল আৰু চাহৰ দাম হৈছে 1 কাপত 32 টকাকৈ আৰু GSTও লাগিছে চাহকাপ কেনে হৈছে চাহকাপ কেনে হৈছে মজা হৈছে না তো গাইজ যেতিয়া আমি আহি দিল্লী পালোঁ আমি দিল্লীৰ ৰেড ফৰ্ট তোমালোকে লাল কিল্লা বুলি কৈছে জানা ৰঙা ড্ৰেছত যাব লাগিব হা ৰঙা ড্ৰেছত যাব লাগিব ন গো অ'কে ছাৰ হেল্ল' গাইজ তো আমি এই লাল কিল্লা পাই গ'লোঁ তো সেইকাৰণে লালে পিন্ধিছোঁ আৰু ৰাতিপুৱা কলা পিন্ধিছে মাত্ৰ তো লাল কিল্লালৈ যাই আছোঁ আমি তো গাইজ আজি মানে ইয়াতে এজন মিনিষ্টাৰ আহিব হোম মিনিষ্টাৰ চ' এই লাল কিল্লাটো আছিলে এইটো কিন্তু লাল কিল্লা বন্ধ হৈ আছে তো ইয়াৰে ওচৰে পাজৰে থকা প্লেচখিনিয়ে চাই লওঁ আৰু এতিয়া গাইজ এইটো হ'ল আপোনাৰ জামে মছজিদ জামে মছজিদ নে আৰু এইখন কিবা মাৰ্কেট তো গাইজ পাই গ'লোঁ জামে মছজিদ তো গাইজ ৰকিবে এটা টুপি ল'লে মই পিন্ধি ল'লোঁ ইয়াতে তো গাইজ আমাৰ মছজিদটো ঘূৰা হৈ গ'ল মানে ভিতৰৰ ফালে নগ'লোঁ যিহেতু মানে গাঁও চাও ধোৱা নাই ভাল নালাগে তো এনেই বাহিৰৰ পৰা চালোঁ আৰু অলপ তো এতিয়া আমি যাই আছোঁ গাইজ ফল লৈ ল'লোঁ ৰকিবে খাই আছে পূৰা আমি খাই লওঁ ফল তো গাইজ এতিয়া ৰকিব আৰু মই যাই আছোঁ এটা বিখ্যাত চকক চান্দি চক বুলি কয় যি মানে আপোনালোকে জানে চুৰ বজাৰ মানে দিল্লীত যোনখন কয় মানে ইয়াতে বহে কিন্তু আজি আমাৰ এতিয়াও বেদলা ৰবিবাৰে বোলে বহে চবতে বেদলা কাটাল টানেল বন্ধ ৰেড ফৰ্ট বন্ধ চব বন্ধ আজি এই এটো মানে দেওবাৰে মানে অকল চুৰ বজাৰখন বহে তো এতিয়া এনে চান্দি চকটো চোৱাৰ কাৰণে দূৰ যাই আছোঁ অকলে কি কৰিম আৰু চবেই মানে কিবা কিবি কিনি আছে আমি তাকো নিকিনোৱে আমি চাব আহিছোঁ একো চোৱাই নহ'ল আৰু নাহোঁ তো ফালে আৰু এইটো ফালে দুটা ফালে গোটেই ৰাস্তাটোৱে হ'ল চান্দি চকৰ মেইন আৰু ৰাস্তাটো তো গাইজ মানে বহুতো সুধিলোঁ চবৰে এটাই কথা মানে সদায় মানে নবহে চান্দি চকত মানে অকল চানডে চুৰ বজাৰ বহে আৰু ইয়াতে কিবা এটা মন্দিৰ আছে আৰু এইটো লাল কিল্লা এইটো কিবা এটা চান্দি চকৰ মন্দিৰ আৰু এইটো লাল কিল্লা গাইজ ৰকিব আৰু মই অকলে চান্দি চক ঘূৰি আহিলোঁ কিন্তু এটাই দুখ চুৰ বজাৰ নাই তো একো নহয় আৰু এনে ঘূৰিলোঁ আৰু
ভাল লাগিল, ঘূৰি চুৰি ভাল লাগিল। এতিয়া চবৰ লগত লগ কৰি আছোঁ। এতিয়া মানে ক'ত যাম? এতিয়া ক'ত আছে আগে সিহঁত চাই লওঁ। তো গাইজ আমি তাৰ পৰা এতিয়া ৰাজঘাট পাই গ'লো। আমাৰ লগত আছে সঞ্জীৱ টাউলা, এয়া ভাস্বতী আছে, এয়া নৱনীতা আছে। তো এতিয়া আমি ৰাজঘাট পালোঁ। এয়া মহাত্মা গান্ধীৰ কি মহাত্মা গান্ধী পাৰ্টি দিছিল লগৰ কেতিয়া কি ইয়াতে মহাত্মা গান্ধী পাৰ্টি দিছিল বোলে। এইটো সমাধিস্থল টাউলাইছো গৈ আছে আৰু বোলে কিবা মহাত্মা গান্ধী লগ মাখাতে পাৰ্টি দিছিল। যেতিয়া 59 ইয়াৰ্ছ আছিল, 60 ইয়াৰ্ছ হ'ব বাকী আছিল। তো গাইজ আমি ৰাজঘাট আহি পালোঁ। তো এতিয়া কিবা এটা ফাৰ্ষ্ট খাই লওঁ, তাৰপিছত দেখাই আছোঁ। ভোক লাগছে গাইছ, বহুত ভোক লাগিছে। তো গাইজ এয়া আমাৰ খানা আহি গ'ল। এই কি দিছে? গাখীৰ। তো গাইছ আমি ফাইনেলি এতিয়া ৰাজঘাটত আহি পাইছোঁ। ৰাজঘাটত কেতিয়াবাই পাইছোঁ আমি, খানাটো খালোঁ আৰু এতিয়া ভিতৰত সোমাইছোঁ। ভিতৰত সোমাই গৈছোঁ আৰু মোৰ গলটো আৰু বহুত বেয়া ৰকিবত হৈছে। মানে মোৰ তাত বেছি ভাল লাগিছে, চ' মই ৰাখি থৈছোঁ আৰু নাপায় সেইটো বেলেগ কথা। আৰু মোৰ গলটো বহুত বিষাই আছে, মানে টনচিলটো বাঢ়ি আছে না। তো এতিয়া ৰাজঘাট অলপ ফুৰি লওঁ। চিচি কেমেৰা চাই আছে আমাক, ব্লগ বনাই আছোঁ। সিহঁতকো চাই আছোঁ আমি, কিন্তু দেখা পোৱা নাই। দেখা পোৱা। তো আমি অলপ ফুৰি লওঁ না, কি কোৱা? আহিছোঁ যদি ফুৰবা। তো গাইজ এইখনে ৰাজঘাট। বহুত জেগা আছে দিয়কচোন, এইখিনি অলপমান ভিউ আৰু এটা। এনেকুৱা এখন ফিল্ড আছে, এয়া সৰু কিবা এটা হ'ল ফিল্ড। কাকা তোৰ কৰাই নাই যাই আছে নেকি? তো গাইজ আমি ইয়াৰ পৰা ওলালোঁ। তো এতিয়া কলৈকে যাওঁ নাজানো, কিন্তু ইয়াৰ পৰা ওলাওঁ আৰু। তো গাইজ যিহেতু আজি দিল্লীত ষ্টে হ'ব, তো এখন কিবা হোটেল টৰণ্টো, সেইখনত আহি গ'লোঁ। সেইখনত বুক আছিল, তো এতিয়া সোমাই আছোঁ ইয়াতে। হেল্ল' গাইজ, তো আমি এতিয়া আছোঁ দিল্লীত। তো এতিয়া ৰখিব আমি ফুৰিব সৰজনী মাৰ্কেট। তো এতিয়া বোলে কিবা সৰজনী মাৰ্কেট আছে এখন, তো তালৈ যাম আমি গোটেইবিলাক, তো চাই থাকিব। হেল্ল' গাইজ, তো এতিয়া আমি অটো পাই গ'লোঁ। তো এতিয়া যাই আছোঁ, প্ৰিয়ংকা আছে, বৰ্ণালী আছে, ৰকিব আছে, মই আছোঁ। তো এতিয়া যাই আছোঁ সৰজনী মাৰ্কেটলৈ। बच गया वो कुछ भी नहीं था। हाँ वो कोई बेकार था वो सारे। हाँ वो सारे रहता है कट पीस। हाँ फटा फटा रहता है वो। हाँ তো গাইজ এইখনে হ'ল সৰজনী মাৰ্কেট। এতিয়া আমি যাবলৈ লৈছোঁ ভিতৰলৈ। ইফাল দিওঁ কিবা আছে না আৰু কিবাতে? একো নাই মোবাইল সার্ভিস সেন্টার আছে দিল্লী। পৰা ওলালোঁ আৰু মানুহে যিমান কয় সৰজনী মাৰ্কেট, আমাৰ অসমৰ ফেঞ্চি বজাৰ বহুত গুণে ভাল। তো মানুহৰ কথা শুনি নাহিব, এনে চাব, একবাৰ জীৱনত চাবৰ ইচ্ছা চাব পাৰে, বেলেগ একো নাই। ফেঞ্চি বজাৰ বহুত ভাল। তো বাই বাই। ইফ ইউ লাইক if you love this video, then subscribe and like the video. Okay, thank you. Bye.